50 বছৰৰ ওপৰৰ যিসকল ব্যক্তিৰ কোভিড হ'ব, আগতে আমি তেওঁলোকে হোম আইচলেশ্যন বিচাৰিলে আমি হোম আইচলেশ্যন দিছিলোঁ। এতিয়া চৰকাৰে সিদ্ধান্ত লৈছে যে আমি তেওঁলোকক পৰাপক্ষত হোম আইচলেশ্যন নিদিওঁ, যদিহে তেওঁলোকৰ ঘৰত এখন গাড়ী আছে, ৰাতি 2টা বজাত হ'লেও হস্পিটেলত আহিব পাৰে, সুকীয়া বেডৰুম আছে, বা তেওঁলোকে অলপ অক্সিমিটাৰ আদি চাই নিজৰ বেমাৰটোৰ ওপৰত অকণমান নিজে সিদ্ধান্ত ল'ব পাৰে। নহ'লে আমি দেখা পাইছোঁ যে দুভাগ নিশা অক্সিজেন চেচুৰেশ্যন 70 হোৱাৰ পিছত তেওঁলোকে মেডিকেলত আহি উপস্থিত হয়, কিন্তু আমি তেওঁলোকক বুজাওঁ যে আপোনালোকে 90 তল হ'লেই আহি যাব। 90ৰ পৰা 70লৈকে আহোঁতে প্ৰায় 6-7 ঘণ্টাৰ প্ৰয়োজন, কিন্তু অৱজ্ঞা বা অজ্ঞানতাৰ কাৰণে তেওঁলোকে হস্পিটেলত আহি নাপায়, ফলত মৃত্যুৰ সংখ্যা বাঢ়ি গৈ আছে। গতিকে জিলা উপায়ুক্তক মই কৈছোঁ যে 50 বছৰৰ ওপৰৰ ব্যক্তিক হোম কোৱাৰেণ্টাইন দিওঁতে বহুত বেছি কেয়াৰফুল হ'ব লাগে। এজ এ এক্সেপশ্যনহে হোম কোৱাৰেণ্টাইন দিব লাগে, নহ'লে তেওঁলোকক হস্পিটেলতে ৰাখিব লাগে। আমাৰ প্ৰথম দৰৱ পাতি ৰেমডেচিভিৰ আদিৰ কোনো অসুবিধা নাই, পৰ্যাপ্ত পৰিমাণে আমি দিছোঁ। যদিও APLৰ পৰা আমি 1460 টকা লৈ ইনজেকশ্যন দিওঁ। এতিয়া মই তেওঁলোকক কৈছোঁ যে প্ৰথম ইনজেকশ্যনটো দিওঁতে টকা পইচাৰ কথা সুধিব নালাগে, কোন মূৰ্চাজৈ আহে, বেয়া অৱস্থাত আহে, হাতত পইচা থাকিব নাথাকিব। গতিকে মই আজিৰ পৰা কৈছোঁ যে প্ৰথম ইনজেকশ্যনটো APL BPL যোনে হয় বিনামূলীয়াকৈ দি দিব, তাৰপিছত বাকী কথা পাতি থাকিব, কাৰণ আমাৰ লাইফ ছেভ কৰাটো সবচে ডাঙৰ কথা। অক্সিজেনৰ আমি 2 ধৰণে ইয়াত মোকাবিলা কৰিছোঁ। AMCHত যোৱা 4 মাহত আমি 2টা অক্সিজেন ইউনিট আমি বনাইছিলোঁ য'ত অক্সিজেন উৎপাদন হয়। 2টা উৎপাদনে যোৱা 7 দিন আগতে কাৰ্যক্ষম হৈছে। গতিকে এতিয়া AMCৰ ভিতৰত 1.8 মেট্ৰিক টন অক্সিজেন আমি নিজে উৎপাদন কৰোঁ। ধেমাজিত আমাৰ যিটো নতুন অক্সিজেন ইউনিট হ'ল তাত আমি 3 মেট্ৰিক টন পাওঁ আৰু গোটেইখিনি আমি ডিব্ৰুগড়লৈকে লৈ আহিছোঁ। লাহোৱালত যিটো প্ৰাইভেট অক্সিজেন প্লাণ্ট আছে তাৰ পৰাও আমি কিছু অক্সিজেন ইয়াত পাওঁ। এই গোটেইখিনি উপৰিও আমাৰ ইয়াত যিটো অক্সিজেন টেংক আছে সেই টেংকত আমি চামুগুৰিত যিটো আমাৰ ইউনিট আছে তাৰ পৰা আমি লিকুইড অক্সিজেন গেছ পঠাওঁ। অহা 15 দিনমানৰ ভিতৰত আমি এটা নতুন প্লেন কৰিছোঁ, দুলীয়াজানৰ অইল ইণ্ডিয়াৰ এটা অক্সিজেন ৰাখিব পৰা 40 KLৰ এটা বহুত ডাঙৰ টেংকাৰ আছে, টেংকাৰ মানে ষ্ট'ৰ আছে। অহা কালি পৰহিৰ পৰা আমি সেইটো দুলীয়াজানৰ পৰা আনি ডিব্ৰুগড়ত আমি বহুৱাম। তেতিয়া আমি একেলগে গোটেই অক্সিজেনখিনি 7 দিনৰ কাৰণে ষ্ট'ৰ কৰি ৰাখি দিব পাৰিম। গতিকে আজিৰ মুহূৰ্তত অক্সিজেন ইনজেকশ্যন এইবিলাক লৈ চিন্তা কৰিবলগীয়া নাই। অকণমান Grade 4ৰ সংখ্যা কম আছে বুলি কৈছে প্ৰিন্সিপালে, মই চেষ্টা কৰিম তাৰ কিবা এটা ব্যৱস্থা কৰাৰ কাৰণে।